জন মন্ত্ৰী গুৱাহাটীৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা সংলগ্ন হয় আৰু কেইবাগৰাকী মন্ত্ৰী ডিব্ৰুগড়ত উপস্থিত থাকে আজিৰ কেবিনেটে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক ধন্যবাদ জনায় যে যোৱাকালি ভাৰত চৰকাৰে নামৰূপত বাৰ দশমিক সাত লাখ মেট্ৰিক টন ক্ষমতাৰে ইউৰিয়া আৰু এমোনিয়া প্লান্ত এটা নিৰ্মাণৰ বাবে অনুমোদন জনায় আৰু এই গোটেই প্ৰকল্পটোৰ বাবে দহ হাজাৰ ছশ এক কোটি টকা ধাৰ্য কৰে মই বিনম্ৰতাৰে সৈতে ৰাইজক জনাব বিচাৰিম যে এই নামৰূপৰ ইউৰিয়া প্লান্ত বা এমোনিয়া প্লান্ত নিৰ্মাণৰ ক্ষেত্ৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কেন্দ্ৰীয় বাজেট আৰু এডভান্টেজ আছাম টু পইণ্ট ওট ঘোষণা কৰিছিল আৰু এডভান্টেজ অসম কাৰ্যসূচীত যোগদান কৰি গৈয়েই প্ৰধানমন্ত্ৰী ডাঙৰীয়াই প্ৰথম সুযোগতে এই বিশেষ প্ৰকল্পটো কেন্দ্ৰীয় কেবিনেটৰ দ্বাৰা অনুমোদিত কৰোৱাই আপোনালোক সকলোৱে জানে যে এই প্ৰকল্পটোত ভাৰত চৰকাৰৰ ষাঠি শতাংশ অংশীদাৰিত্ব থাকিব আৰু অসম চৰকাৰে এই প্ৰকল্পটোত চল্লিছ শতাংশ অংশীদাৰিত্ব ল'ব আৰু যদি ইণ্ডিভিজুৱেল এণ্টিটি হিচাপে চাব যাওঁ ভাৰত চৰকাৰৰ চাৰিটা সংস্থাই ইয়াত নিজৰ নিজৰ অংশীদাৰিত্ব ল'ব প্ৰয়োজনীয় যিখিনি কাম কাজ কৰিব লাগে সেইখিনি আমি সমাপন কৰিবলৈ চেষ্টা কৰোঁ আজিৰ কেবিনেটে আমাৰ মৰাণ জনগোষ্ঠীৰ বাবে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে আমি সকলোৱে জানো যে অৰুণাচল প্ৰদেশত বিভিন্ন স্থানত মৰাণ জনগোষ্ঠীৰ লোকসকলে বাস কৰে কিন্তু অৰুণাচল চৰকাৰে তেওঁলোকৰ যিয়ে অসুবিধা নহওক কিয় এই যুৱক যুৱতীসকলক বা বাসিন্দাসকলক স্থায়ী নাগৰিকত্বৰ প্ৰমাণ পত্ৰ নিদিয়াৰ বাবে বা পি আৰ চি নিদিয়াৰ বাবে অৰুণাচলত তেখেতসকলে বিভিন্ন সুবিধাৰ পৰা বঞ্চিত হ'বলগীয়া হয় বিষয়টোৰ সম্পৰ্কত অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ লগত মই যোগাযোগত আছো কিন্তু যেতিয়ালৈকে অৰুণাচলত এই সমস্যাটো সমাধান নহয় অৰুণাচলত বাস কৰি থকা মৰাণ জনগোষ্ঠীৰ লোকসকলক আমি অসমৰ পি আৰ চি দিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ইয়াৰ ফলত তেখেতসকলে অসমৰ চাকৰিৰ বাবেও নিজক চাকৰিত তেওঁলোকে প্ৰাৰ্থিত্ব দিব পাৰিব অসমৰ মেডিকেল ইঞ্জিনিয়াৰিং কলেজ আদিতো তেওঁলোকে অংশগ্ৰহণৰ সুবিধা পাব আৰু মৰাণ জনগোষ্ঠীৰ বাবে যি আমি ৰিজাৰ্ভেশ্যন কৰি থোৱা আছে তাতো তেওঁলোকে পৰীক্ষা দি দিবলৈ সুবিধা পাব মই ভাবোঁ যে এইটো অসমৰ আটাইতকৈ প্ৰাচীনতম জনগোষ্ঠী মৰাণ জনগোষ্ঠীৰ বাবে আজি কেবিনেটে এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰে আজি কেবিনেটত আমি আৰু এটা সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে নেশ্যনেল হেল্থ মিছনত যিসকল কৰ্মচাৰী বা নাৰ্ছ বা আন বিষয়া কৰ্মচাৰীয়ে কাম কৰে তেওঁলোকে যদি ৰাজ্য চৰকাৰৰ কিবা নিয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব লাগে তেতিয়াহ'লে তেওঁলোকৰ বাবে বয়সৰ ঊৰ্ধতম সীমা নাথাকিব তেওঁলোকে যিমানেই বয়স নহওক কিয় যদি এন এইচ এমত তেওঁলোকে কাম কৰি আছে তেওঁ তেতিয়াহ'লে স্বাস্থ্য বিভাগৰ চৰকাৰী চাকৰিৰ কাৰণে তেওঁলোকে আবেদন পত্ৰ দিব পাৰিব এ এন এম এ এন এমৰ চাকৰিৰ কাৰণে জি এন এম এ জি এন এমৰ চাকৰিৰ কাৰণে অৰ্থাৎ নিৰ্দিষ্ট ফিল্ডখনত যি ফিল্ডত কাম কৰি আছে সেই ফিল্ডত তেওঁলোকে নিয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব গোৱালপাৰা জিলাৰ যিখন অসামৰিক হস্পিটেল আছিলে গোৱালপাৰা চিভিল হস্পিটেল সেই চিভিল হস্পিটেলখনক বা অসামৰিক হস্পিটেলখনক আমি তৎকালীনভাৱে কাৰ্যকৰী হোৱাকৈ শ্বহীদ নিধানুৰাম ৰাজবংশী নামেৰে উৎসৰ্গা কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ভাৰতৰ স্বাধীনতা সংগ্ৰামৰ ঊনৈছশ বিয়াল্লিছ চনৰ এগৰাকী শ্বহীদ নিধানুৰাম ৰাজবংশী এতিয়াৰ পৰা গোৱালপাৰা অসামৰিক চিকিৎসালয়খন শ্বহীদ নিধানুৰাম ৰাজবংশী অসামৰিক চিকিৎসালয়ৰূপে পৰিচিত হ'ব আমাৰ একত্ৰিছ মাৰ্চৰ পৰা অসমৰ প্ৰতিটো ৱেলনেছ চেণ্টাৰ যি আমাৰ গাঁৱে গাঁৱে ৱেলনেছ চেণ্টাৰ আছে সেই ৱেলনেছ চেণ্টাৰত একোটাকৈ স্বাস্থ্য শিবিৰ কৰিবলৈ ৰাজ্য চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিছে স্কুলসমূহৰ এমাল গেমেশ্যনৰ কাৰণে পৰিত্যক্ত বিদ্যালয়সমূহক যিকোনো চৰকাৰী কামত যাতে আমি ব্যৱহাৰ কৰিব পাৰোঁ তাৰ বাবে বহুদিনৰ পৰা এটা চিন্তা চৰ্চা চলি আছিল আজি কেবিনেটে সিদ্ধান্ত লয় যে যেতিয়া কোনোবা স্কুল এমাল গেমেটে ধৰি যাব তেতিয়াহ'লে সেই মাটি তৎকালীনভাৱে জিলা আয়ুক্তৰ হাতলৈ গুচি যাব শিক্ষা বিভাগৰ পৰা শিক্ষা বিভাগৰ পৰা জিলা আয়ুক্তলৈ যাব চৰকাৰী কাম কাজত জিলা আয়ুক্তই তাক আৱণ্টন কৰিব পাৰিব অনা চৰকাৰী কাম কাজৰ বাবে বা এন জি অ' আদিৰ বাবে যদি আবেদন হয় চৰকাৰৰ অনুমোদন লৈ জিলা আয়ুক্তই এনে খালী হৈ থকা বিদ্যালয়সমূহ আৱট্টন কৰিব পাৰিব আজিৰ কেবিনেটত এইটো এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হয় প্ৰাগজ্যোতিষপুৰ ইউনিভাৰ্চিটি আৰু আমাৰ আউনীআটি বিশ্ববিদ্যালয় এই দুয়োখন বিশ্ববিদ্যালয়ৰে যিখন ফাষ্ট টেটু বুলি কয় সেই ষ্টেটুখন আজি কেবিনেটে অনুমোদন জনায় ডঃ ভূপেন হাজৰিকা ৰিজনেল গভৰ্ণমেণ্ট ফিল্ম আৰু টেলিভিশ্যন ইনষ্টিটিউটৰ অধ্যাপক অধ্যাপিকাসকলক কেবিনেটে এ আই চি টি স্কেল দিবৰ বাবে আজি সিদ্ধান্ত গ্ৰহণ কৰে জোনাই বিধানসভা সমষ্টিত আজি কেবিনেটে চিমেণ্ট চিচি টাঙনি ডেভেলপমেণ্ট ব্লক নামে নতুন ব্লক এটা নিৰ্মাণ কৰে জোনাই সমষ্টিটো যথেষ্ট ডাঙৰ সমষ্টি আছিল এটাই মাত্ৰ তাত ব্লক থকাৰ বাবে ৰাইজৰ অসুবিধা হৈছিলে আজি জোনাই সমষ্টিত আমি চিমেণ্ট চিচি টাঙনি উন্নয়ন খণ্ড নামে আৰু এটা উন্নয়ন খণ্ড গঠনৰ সিদ্ধান্ত গ্ৰহণ কৰোঁ আজি আমাৰ কেবিনেটত কমতাপুৰ মৰাণ আৰু মটক অটনমাছ কাউঞ্চিলৰ তিনিওখন বিল সংশোধন কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা হয় এই সিদ্ধান্তৰ ফলত কমতাপুৰ পৰিষদত কোচ ৰাজবংশীৰ উপৰিও এছ টি এছ চি অ' বি চি আৰু এম অ' বি চি থকা গাঁওসমূহো সন্নিৱিষ্ট হ'ব মৰাণ আৰু মটক কাউঞ্চিল দুখনতো সেইধৰণে আমি এমেণ্ডমেণ্ট আনিছোঁ যে যদি ক'ৰবাত পঞ্চাছ শতাংশতকৈ কম মৰাণ মটক জনগোষ্ঠীৰ লোক থাকে তেওঁলোকো অটনমাছ কাউন্সিলত সোমাব পাৰে তাৰ ব্যৱস্থা আজি আমি কৰিছোঁ কিন্তু এইখিনি পাৰ্ট ভিলেজ হিচাপে হ'ব অন্যান্য জনগোষ্ঠী কাউঞ্চিলত নোসোমায় মৰাণত মৰাণ মটকত মটক এই ধৰণে আমি ব্যৱস্থা কৰিছোঁ আজি কেবিনেটে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে যে গুৱাহাটী ডিব্ৰুগড় আৰু শিলচৰত দোকান পোহাৰ এতিয়া চৌব্বিছ ঘণ্টা খোলা ৰাখিব পাৰিব আৰু সাপ্তাহিক এটা যি বন্ধৰ কথা আছিল এতিয়াৰ পৰা সাপ্তাহিক বন্ধটো নাথাকিব চৰকাৰী নিয়মত নাথাকিব কোনোবাই বন্ধ কৰিব খুজিলে কোনো আপত্তি নাই ডিব্ৰুগড় গুৱাহাটী আৰু শিলচৰ পৌৰ নিগম মিউনিচিপালিটি কিন্তু বাকী টাউনসমূহতো যাক এই গুৱাহাটী ডিব্ৰুগড় শিলচৰ মিউনিচিপালিটি কৰ্পৰেশ্যন কিন্তু বাকী টাউনসমূহতো ৰাতি দুটা বজা পৰ্যন্ত দোকান পোহাৰ খোলা ৰাখিব পাৰিব গ্ৰাম্যাঞ্চলত ৰাতি এঘাৰ বজালৈকে দোকান পোহাৰ খোলা ৰাখিব পাৰিব যাতে আমাৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ উপাৰ্জন বৃদ্ধি হয় তাৰ বাবে আমি এই ব্যৱস্থাটো গ্ৰহণ কৰিছোঁ কিন্তু শ্ৰমিকক বছৰত সপ্তাহত আঠচল্লিছ ঘণ্টাতকৈ বেছি কাম কৰোৱাব নোৱাৰিব একেটা ষ্টেচত ন ঘণ্টাতকৈ বেছি কাম কৰাব নোৱাৰিব আৰু শ্ৰমিকক মই চৌব্বিছ ঘণ্টা দোকান খোলা ৰাখিলোঁ তাৰমানে শ্ৰমিকৰ তিনিটা চিফ্ট কৰিব লাগিব তাৰমানে শ্ৰমিকসকলক কষ্টত দি পেলাই এইটো সুবিধা নহয় ইয়াৰ ফলত এমপ্লয়মেণ্ট যাতে বৃদ্ধি হয় নাইন আৱাৰ্চৰ কাৰণে যদি দোকানখনে দুটা এমপ্লয়ী ৰাখিছিল এতিয়া চৌবিছ ঘণ্টাৰ কাৰণে তেওঁ দুটা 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 তিনিটা ছিফ্টত আৰু চাৰিজন বেছিকৈ এমপ্লয়ী ল'ব যাতে আমাৰ অসমত নিয়োগৰ সুবিধা হ'ব পাৰে ব্যৱসায় বাণিজ্য ভাল হ'ব পাৰে বিহুৰ বতৰৰ আগত পূজাৰ বতৰৰ আগত তাৰ বাবে আমি এই সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু মই ভাবোঁ যে এই সিদ্ধান্তই আমাৰ অসমৰ ব্যৱসায়ী মহলত যথেষ্ট সহায় কৰিব আমাৰ অসমৰ কামৰূপ আৰু বঙাইগাঁও জিলাত দুখন পি আৰ এফ আছিল পি আৰ এফ মানে প্ৰপ'জ ৰিজাৰ্ভ ফৰেষ্ট এখনৰ নাম চৰাইবাহা এখত এখনৰ নাম খোৰাগাঁও এই দুয়োখনকে আমি ৰিজাৰ্ভ ফৰেষ্টলৈকে আজি কনভাৰ্ট কৰিছোঁ তাৰ ফলত অসমত বন্য বনাঞ্চলৰ মাটিকালি বৃদ্ধি হ'ব এই দুইখন প্ৰপ'জ ৰিজাৰ্ভ ফলে ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্ট হোৱা বাবে আমাৰ ৰিজাৰ্ভ ফৰেষ্টৰ মাটিকালি সাতশ হেক্টৰ বৃদ্ধি পাব আজি আমাৰ কেবিনেটত আৰু এটা সিদ্ধান্ত গ্ৰহণ কৰা হয় ডেভেলপমেণ্ট কাউন্সিলসমূহে কেতিয়াবা নিজৰ বাজেট নথকা নথকালে নাথাকিলেও অতিৰিক্তকৈ কিছুমান অৰ্ডাৰ আদি দিয়া দেখা যায় কিছুদিন আগতে তেনেকৈ সোণোৱাল কছাৰী কাউঞ্চিলত খেলি মেলি হৈছিল আমৰি কাৰ্বিধ খেলি মেলি হৈছিল কাউন্সিলে নিজৰ বাজেটতকৈ বেছি ধনৰ কোনো ঠিকা দিব নোৱাৰিব বুলি আজি কেবিনেটে নিজৰ বিধিখন সংশোধনী কৰে চাহ বাগিচা অঞ্চলত ৰাস্তা বনাবৰ বাবে কেবিনেটে আজি দুশ বাইষট্টি কোটি টকা অনুমোদন জনায় আজিৰ কেবিনেটত আমি আৰু এটা সিদ্ধান্ত গ্ৰহণ কৰোঁ আপোনালোকে জানে যে দীৰ্ঘদিন ধৰি অসমৰ প্ৰাথমিক বিদ্যালয় শিক্ষক সংস্থা আৰু আনসকলে এটা দাবী কৰি আহিছিল যে প্ৰধান শিক্ষকৰ পদ প্ৰাথমিক বিদ্যালয়বিলাকত হ'ব লাগে ইতিমধ্যে আমি এইটো সিদ্ধান্ত লৈছিলোঁ যে য'ত ডেৰশ ছাত্ৰ ছাত্ৰী আছে তাতে প্ৰধান শিক্ষক পদ আমি সৃষ্টি কৰিম তাৰ পিছত আমি সিদ্ধান্ত ললোঁ যে এশ যদি ছাত্ৰ ছাত্ৰী আছে তাতো আমি এটা প্ৰধান শিক্ষকৰ পথ সৃষ্টি কৰিম এই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে কিন্তু আজি আমি কেবিনেটত এটা খুব ইম্পৰ্টেণ্ট সিদ্ধান্ত লৈছোঁ যে যদি কোনোবা স্কুলত পঞ্চাছজন ছাত্ৰ ছাত্ৰী আছে ফিফটি ট'টেল যদি ষ্টুডেণ্ট আছে এল পি স্কুলত এইটো ইউ পি আৰু হাইস্কুলক লৈ এইটো সমস্যা নাই এইটো অকল এল পি স্কুলক লৈ সমস্যা আছিলে যদি পঞ্চাছজনো ষ্টুডেণ্ট আছে তেতিয়াহ'লে তাত আমি এটা প্ৰধান শিক্ষকৰ পদ সৃষ্টি কৰিম এই সিদ্ধান্তৰ ফলত বহুত দিন ধৰি প্ৰাথমিক শিক্ষক সন্মিলনী বা আন শিক্ষকসকলে কৰি অহা বিভিন্ন তেওঁলোকৰ ক্ষোভ বা প্ৰতিবাদ সামৰণি পৰিব বুলি মই বিশ্বাস কৰোঁ যে এতিয়া পঞ্চাছজন ছাত্ৰ ছাত্ৰী হ'লেই এজন প্ৰধান শিক্ষকৰ পদ আমি স্কুলত সৃষ্টি কৰিম আৰু এই প্ৰধান শিক্ষকসকল বিও হ'ব তেওঁলোকৰ বিত্তীয় আৰু প্ৰশাসনিক ক্ষমতাও থাকিব এতিয়া মই আপোনালোকৰ এটা বিশেষ ইতিহাসৰ পৃষ্ঠালৈ আপোনালোকৰ ধ্যান আকৰ্ষণ কৰিব খুজিম অসমৰ প্ৰথমগৰাকী অকংগ্ৰেছী মুখ্যমন্ত্ৰী শ্ৰীগোলাপ বৰবৰাৰ জন্ম শতবাৰ্ষিকী ঊনত্ৰিছ আগষ্ট দুহেজাৰ পঁচিছৰ পৰা আৰম্ভ হ'ব অসমৰ ৰাজনীতিত আৰু আমাৰ জাতীয় জীৱনত প্ৰয়াত গোলাপ বৰবৰাৰ এক সাগৰ সমান বৰঙণি আছে আমি সকলোৱে জানো যে ঊনৈছশ আঠষটি চনৰ পৰা ঊনৈছশ চৌসত্তৰ চনলৈ তেখেত ৰাজ্যসভাৰ সাংসদ আছিল জৰুৰী অৱস্থাৰ সময়ত কংগ্ৰেছে তেখেতক কাৰাগাৰত নিক্ষেপ কৰিছিল ঊনৈছশ আঠসত্তৰ চনৰ বাৰ মাৰ্চ তাৰিখে অসমৰ ষষ্ঠজন মুখ্যমন্ত্ৰী হিচাপে তেওঁ দায়িত্ব গ্ৰহণ কৰিছিল তেখেতৰ নেতৃত্বত দহ বিঘা মাটি পৰ্যন্ত খেতিয়কৰ খেতিৰ খাজানা মাফ হৈছিল দশম শ্ৰেণী পৰ্যন্ত সকলো বিদ্যালয়ৰ মাচুল মাফ কৰি দিয়া হৈছিল চিকিৎসালয়ত গভমেণ্ট চিকিৎসালয়ত মাচুল নোহোৱাকৈ ৰোগী চোৱাৰ ব্যৱস্থা তেওঁৰ দিনতে আৰম্ভ হৈছিল দয়াং বনাঞ্চলত থলুৱা লোকৰ মাটি সংৰক্ষণৰ বাবে তেখেতে কাম কৰিছিল আৰু এইধৰণে তেখেতে বহুবিলাক আনকি অসমত ক্ষুদ্ৰ চাহ বাগিচা নিৰ্মাণৰ কামতো তেখেতে এক বিশাল বৰঙণি আগবঢ়াইছিল ৰাজ্য চৰকাৰে গোলাপ বৰবৰা ডাঙৰীয়াৰ জন্ম শতবাৰ্ষিকী গাম্ভীৰ্যপূৰ্ণভাৱে এটা বছৰ পালন কৰিবলৈ সিদ্ধান্ত লৈছে ঊনত্ৰিছ আগষ্ট দুহেজাৰ পঁচিছৰ পৰা আৰম্ভ হ'বলগীয়া এই জন্ম শতবাৰ্ষিকীত আমি কেনেদৰে পালন কৰিম তাৰ বিষয়ে নিৰ্ধাৰণ কৰিবলৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ডঃ ৰণোজ পেগু আৰু অজন্তা নেওগৰ নেতৃত্বত এখন কেবিনেট ছাব কমিটি গঠন কৰা হৈছে আৰু এই কেবিনেট ছাব কমিটিখনে প্ৰয়াত গোলাপ বৰবৰাৰ পৰিয়াল আৰু তেওঁৰ সান্নিধ্য লাভ কৰা ব্যক্তিসকলৰ লগত আলাপ আলোচনা কৰি এটা বছৰজোৰা পৰিকল্পনা প্ৰস্তুত কৰিব যাতে গোলাপ বৰবৰাৰ আদৰ্শক আমি অসমৰ নতুন প্ৰজন্মৰ মাজলৈ লৈ যাব পাৰোঁ ইয়াৰ উপৰিও এই বছৰটোৰ ভিতৰতে অসমৰ এখন ৰাজ্যিক শিক্ষানুষ্ঠানত বা আন ৰাজ্যিক এটা অনুষ্ঠানত প্ৰয়াত গোলাপ বৰবৰাৰ নামেৰেও নামাংকিত কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ আৰু কেবিনেট ছাব কমিটিখনেই এই অনুষ্ঠানটো আমাক দেখুৱাই দিব যে এই অনুষ্ঠানটি আপোনালোকে বা কেবিনেটে গোলাপ বৰবৰাৰ নামত নামাংকিত কৰিব পাৰে মই সকলো ৰাইজৰ এই ক্ষেত্ৰত সহযোগিতা বিচাৰিছোঁ চতুৰ্থতে আমাৰ এইকেইটা দিন বাতৰি কাকতত ৰংঘৰত কৃত্ৰিম বানপানীৰ সৃষ্টি হোৱাৰ বাতৰি ওলাই আছে ৰংঘৰ পৰ্যবেক্ষণ কৰিবলৈও কেবিনেটে এটা লোক নিৰ্মাণ বিভাগ আৰু ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট আৰু আৰবান এফেয়াৰ্ছ ডিপাৰ্টমেণ্ট আৰু আৰ্কিঅলজি ডিপাৰ্টমেণ্ট এই চাৰিওটা ডিপাৰ্টমেণ্টৰ বিষয়া সন্নিৱিষ্ট এটা এক্সপাৰ্ট টীম ৰংঘৰলৈ পঠাবৰ বাবে কেবিনেটত লোৱা সিদ্ধান্ত এইকেইটাই আছিল আপোনালোকৰ যদি কিবা সুধিব আছে সুধিব পাৰে হিন্দী মে বলনে কেলে তকলিফ হ'ব অবি এক লাম্বাহে মুছকো দুবাৰ আধা ঘণ্টা চাগৈ भारत सरकार की जो बजट थे उस बजट में नामरूप में एक 12 लाख मेट्रिक टन की यूरिया एमोनिया प्लांट बनाने का निर्णय लिया गया था वही निर्णय को प्रधानमंत्री जी ने हमारे निवेश सम्मेलन में भी दो, दोहराया थे कल यूनियन कैबिनेट अंडर द चेयरमैनशिप ऑफ आवर बिला प्राइम मिनिस्टर है उन्होंने ये पूरा प्रकल्प को स्वीकृति दिया आज हमारे कैबिनेट ने प्रधानमंत्री जी को इसके लिए अपना कृतज्ञता जताया और हमारा आशा है कि प्रधानमंत्री जी अगले बार जब असम में आएगा खास करके सितंबर अक्टूबर महीना में उसी समय ये यूरिया एमोनिया प्लान का शिलान्यास भी जरूर करेगा हम प्रधानमंत्री जी को आ, असम वासियों का और से बहुत बहुत धन्यवाद देता हूँ अरुणाचल में जो हमारे मरान जनगुस्ती का लोग है अभी तक अरुणाचल सरकार उनको पी, उनको परमानेंट रेसिडेंशियल सर्टिफिकेट नहीं दिया है जब तक अरुणाचल परमानेंट रेसिडेंशियल सर्टिफिकेट नहीं देगा तब तक आसाम सरकार उनको रेसिडेंशियल सर्टिफिकेट आसाम का देने का काम करूंगा, लेकिन हम लोग निरंतर प्रयास करूंगा कि अरुणाचल में भी ओ लोगों को पीआरसी मिले well, মইতো মইতো ভাবোঁ যে আমি যিধৰণে নেশ্যনেল হাইৱে যোৰহাটৰ পৰা ডিব্ৰুগড়ত বনাই আছো আমি নেশ্যনেল হাইৱেৰ ওপৰতো হেলিকপ্তাৰো লেণ্ড কৰাম আৰু প্লেনো প্লেনো আমি লেণ্ড কৰাম এই বছৰটোৰ ভিতৰত আপোনালোকে তেনেকুৱা বহুত পৰিঘটনা অসমত দেখিবলৈ পাব যে অসমৰ ৰাস্তাত এয়াৰফৰ্ছৰ ফ্লাইট নামিব অসমৰ ৰাস্তাত হেলিকপ্তাৰ নামিব অসমত সুৰংগ হ'ব আজি কথা ক'লে মানুহে অলপ বিশ্বাস কৰিব বেয়া পায় কিন্তু দেখি থাকিলে বিশ্বাস কৰি গৈ থাকিব ডিব্ৰুগড়ৰ কথা নাই ডিব্ৰুগড়টোত বগীবিল অলৰেডি বনোৱাই হৈছে কিন্তু টানেল নুমলীগড় আৰু গোলাঘাট গহপুৰৰ মাজত হ'ব কালি আমি ডিব্ৰুগড়ত আলোচনা কৰিছো কালি মিটিং ৰাখিছো ডিব্ৰুগড়ৰ ওপৰত কালি ডিব্ৰুগড়ৰ আৰ্টিফিচিয়েল ফ্লাডৰ ওপৰত আমি মিটিং ৰাখিছো তেতিয়া আপোনালোকক ক'ব পাৰিম মন্ত্ৰীসকল আছে সুধি ল'ব মোৰ ইমান কথা মনত নাথাকে আমাৰ গুৱাহাটীতো গুৱাহাটীতো মানুহে কয় কিন্তু ৰাস্তা বেয়া নকৰাকৈ পানীৰ পাইপ কেনেকৈ পুতিব তেনেকুৱাতো টেকনলজি ক'তো নাই পানী যদি লাগে এই গোটেই ঘটনাবোৰ যেনেকে সন্তান এটা মাতৃৰ গৰ্ভত নথকাকৈ প্ৰসৱ হ'বই নোৱাৰে আৰু মাতৃয়ে প্ৰসৱ বেদনা পাবই লাগিব সেইধৰণে বিকাশৰ আগত এটা প্ৰসৱ বেদনা মানুহে পায় আৰু সেই প্ৰসৱ বেদনাখিনি যোনে গ্ৰহণ কৰে তাৰ বিকাশ হয় আৰু যাৰ প্ৰসৱ বেদনাখিনি গ্ৰহণ কৰিব নোৱাৰে সেই জেগাত বিকাশ নহয় গতিকে তাৰ কোনো উপায় নাই যদি আপোনালোকক পানী লাগে ৰাস্তা খান্দিবই লাগিব ৰাস্তা লগে লগে এখন অসমে হয় আৰু লগে লগে ক'ত হ'ব আৰু আমাৰ এটা স্পীড আছে আপুনি খান্দাৰ লগে লগে যদি কৰিব যায় কালি পৰহি আপোনালোকে নিউজ কৰিব যে গভমেণ্টে ক'ৰ পৰা কনট্ৰেক্টৰ আনিলে নিশাৰ ভিতৰতে ঠিকাদাৰ নিযুক্তি নিশাৰ ভিতৰতে লুণ্ঠন আমি চব কৰিব পাৰো আপোনালোকৰ হেডলাইন বিলাকে আমাক বান্ধি ৰাখে নহয় কামটোতো চলি আছে মই কালিও চাব যাম পাঁচ হাজাৰ এইখনতো প্ৰায় ৰেডিয়ে হৈ যাব কিন্তু মই অলপ চেষ্টা কৰিছো যাতে অলপ গোটেইখন ঘেৰাও কৰি হ'ব পাৰে মোক মৰাণসকলে সাক্ষাৎ কৰিছে আন জনগোষ্ঠীয়েও যদি মোক সাক্ষাৎ কৰে তাতো ব্যৱস্থা লয় মোক এতিয়ালৈকে মৰাণসকলে সাক্ষাৎ কৰিছে স্মাৰক পত্ৰ দিছে মই কৰি দিছো আৰু যদি কাৰোবাৰ পেটত ভোক আছে আমাক ক'ব কিন্তু অৰুণাচলৰ আন্দোলনটোৰ সংজ্ঞাটো অসম চৰকাৰে ল'ব নোৱাৰে কিন্তু অসমৰ যদি কোনোবা কমিউনিটি তাৰ কাৰণে এফেক্টেড হৈছে যিহেতু আমি আনডিভাইডেড উত্তৰ পূৰ্বাঞ্চল আছিলো কোনোবা নিগোষ্ঠী যদি এফেক্টেড হৈছে মোক স্মাৰক পত্ৰ দিলে মই বিবেচনা কৰিম মৰাণসকলে মোক স্মাৰক পত্ৰ দিছিলে কাৰণে বিষয়টো বিবেচনা কৰা হৈছে ইয়াতে কালি মই চাব যাম আমি কালি মাতি চিলেক্ট কৰিম এই বছৰটোৰ ভিতৰতে ডিব্ৰুগড়ত অসম বিধানসভা এম এল এ হোষ্টেল অধ্যক্ষৰ বাসভৱন এই গোটেইবিলাক নিৰ্মাণৰ কাম আৰম্ভ হ'ব নাইট লেণ্ডিং নাইট লেণ্ডিং ফেচিলিটিটো কিবা চি আই এছ এফৰ ফালৰ পৰা দিগদাৰী হৈ আছে মই এবাৰ চাব লাগিব আপোনালোকে সৰ্বাদকো ক'ব বিষয়টো কাৰণে গোটেইটো চেণ্ট্ৰেল গভমেণ্টৰে তেওঁক এবাৰ দিম দোকানেতো ৱাইন শ্বপো হয় কিন্তু ৱাইন শ্বপখিনি আমি পূৰা চৌবিশ ঘণ্টা খুলিব নিদিওঁ ৱাইন শ্বপখিনি অলপ আগতীয়াকৈ বন্ধ কৰি দিম ৱাইনশ্বপখিনি দুটামান বজালৈকে এতিয়া বাৰটালৈকে চলে তেওঁলোকক পূৰা গোটেই ৰাতি নিদিওঁ তেওঁলোকক অলপ কমাই দিম চব নহ'লে এমপ্লয়মেণ্ট নহ'ব সেইকাৰণে কিন্তু ৱাইন শ্বপখিনি গোটেই ৰাতি দিলে অলপ বেয়া হ'ব সেইকাৰণে সেইটো এতিয়াত ৱাইনশ্বপখিনি বাৰটাত হয় গুৱাহাটীত দুটালৈকে কৰি দিম বাকী জেগাত বাৰটা বাৰটাই থাকিব বাকী ডিব্ৰুগড় শিলচৰ আদিত ৱাইন শ্বপটো বঢ়াই নিদিওঁ কষ্ট হ'ব কিন্তু গুৱাহাটীতো চৌবিশ ঘণ্টা প্লেন ৰেল আহি থাকে গতিকে গুৱাহাটীতো দুটা বজালৈকে দিম বাকী ৱাইন শ্বপখিনি যেনেকে আগত আছিল তেনেকৈ থাকিব ৱাইন শ্বপখিনি আমি বঢ়াই দিয়াৰ কথাটো চিন্তা কৰা নাই পিছত যদি কোনোবাই দাবী কৰে ৰাইজে কয় বেলেগ কথা কিন্তু আজিৰ মুহূৰ্তত আমি এইটো নৰ্মেল শ্বপছ এণ্ড এষ্টাব্লিছমেণ্টৰ কাৰণে কৈছো ডেৰ লাখ টকাকৈ আমি দিম প্ৰত্যেকবাৰে দিম এইবাৰো দিম